Now, suppose the first of the motion attack described Koribolo. Say, moi, it has a Tio Hoyasu. Say, point A. Yet, moi Tio Hoyasu. Sorry, point moi Keledim. Say, moi, Kunuba Tazega, Yat Tio Hoyas. In the Mukunuba is an ahi hudile, Yarpora, Tuma Iskulo Kimandurno. Okay, is a Moiki Kulu. Yarbamur is school 10 kilometers. It is school to Yale 10 kilometers. So Manuzani Mukhudile, Yarpora, Tomar is school Kiman kilometer. So Yan Makibuza Visarsu, J, Yak my Saisun and I. Moi, a schooler. Durotodu, a school of distance to my kunuba at a point of referral corimeli, reference dimeli, yar distance to 10 kilometer hoibuli koisu. Mobuza korisune, j a school of distance to by a school of distance to a point to ba kiman kilometer durhoi. Maniki kunuba at a bostur distance jetia bam distance. You know, describe koribologia homot ami at a reference point lage. Okay, on a point to the dina takahole, more randomly kunubata jagatioasu, school 10 kilometer. School 10 kilometer, blizzard koitako, clear hoboniki was to do. No, right, moiki buza bisarisu, j mojo tioasu, yarpora, muri schoolole 10 kilometer. Mane at a point lage, juntum nikimo refer korimeli, distance to describe korim. Clear হৈছে নে এটা রেফারেন্স পয়েন্ট লাগে এটা স্টার্টিং পয়েন্ট যদি মই ভালকে ইজিলি কব বিচাৰো এটা স্টার্টিং পয়েন্ট লাগে এটা স্টার্টিং পয়েন্ট লাগে ওকে সো এটা স্টার্টিং পয়েন্টৰ কাৰণে হে মই এই ডিসটেন্সটো ডেসক্রাইব কৰিব পাৰিছো মই মোশনত কৈছিলো নহয় ডিসটেন্সটো এটা প্যারামিটার হয় জুনতৰ পানী কি আমি মোশনটো বুজিব পাৰিম ভালকে সো ডিসটেন্সটো আমি ডেসক্রাইব কৰিবলৈ এটা স্টার্টিং পয়েন্ট লাগে জৰপনে কি বস্তু স্টার্ট হ'ব মই ইয়াৰ পৰা স্কুললৈ যেতিয়া যাম তেতিয়া মই এই পয়েন্টৰ পৰা স্টার্ট কৰিম রাইট পয়েন্ট এ আৰু এটো বি বুলি দিও এই পয়েন্টৰ পৰা স্টার্ট কৰিম সো ক্লিয়ার হৈছে সাকে মানে মোশন এটা হ'বলৈ আমাক এটা স্টার্টিং পয়েন্ট লাগে ওকে এনিৱে নাও এটা নেক্সট আমি কি সাব লাগে মোশনৰ আমি এটা কথা বুজিলো ডিসটেন্স Itia say, for example, a distance to my aru bohai disu aru yat c buli koisu etu buli eta say park hoy etu eta park hoy bole c point to tar bisote kom hoy eneke aki dilu yat bule post office eta ase yat post office eta ase a point to my d buli kolu আৰু আকো ইয়াত বুলে পয়েন্ট ই ইয়াত বুলে এটা ন দোকান আছে ইয়াত এটা দোকান আছে সো এনিৱে ড্ৰয়িং টু দিমান যাব না লাইক সো ইট পয়েন্ট সো ইট এটা মই ইউ নো এটা ম্যাপ আকি দিলু জৰ মানে কি মানুহ এজনে ইয়াৰ পৰা ষ্টাৰ্ট কৰিলে ওকে ইয়াৰ পৰা হি মুভ কৰিব শুৰু কৰিলে He is a goal, B is a goal. B is a goal, C is a goal, move করিলে C is a goal, D is a move করিলে D is a goal, E is a move করিলে ইয়া যদি মুখ খুদে কোনো গায় ইয়া ডিসটেন্স টু কি হল হি ডিসটেন্স কিমান কভার করিলে এটা মই কি কম মই সে B is a C লৈ বুলে 5 কিলোমিটার C is a D লৈ আকো 10 কিলোমিটার D is a E লৈ আকো 5 কিলোমিটার বুলে ওকে নাও এই মানুহজনে এ এৰ পৰা ইয়াৰ পৰা মুভ কৰি মেলি বি বি পৰা সি সি পৰা ডি ডি পৰা ই ইতিয়া ইয়াত যদি মোক খুদে সেই মানুহজনে কিমান ডিষ্টেন্স কভাৰ কৰিলে তেতিয়া মই কি কৰিব লাগিব মই সি যিমান ডিষ্টেন্স কভাৰ কৰিলে সেই গোটেইটো প্লাছ কৰিব লাগিব সি এ পৰা বি লৈ যাওঁতে 10 কিলোমিটাৰ হ'ল প্লাছ বিৰ পৰা চিলৈ আকৌ গ'ল প্লাছ চিৰ পৰা ডিলৈ আকৌ আহিলে প্লাছ ডিৰ পৰা ইলৈ আকৌ সি গ'ল এতিয়া ইয়াৰ টোটেলটো কি হ'ব এ বা বি লে 10
বিৰপা চিলে 5 কিলোমিটাৰ, চিৰপা দিলে 10 কিলোমিটাৰ, ডিৰপা ইলে 5 কিলোমিটাৰ। টোটেল কিমান হ'ল? 10 প্লাছ 5 15, 15 প্লাছ 10 25 প্লাছ 5 30 কিলোমিটাৰ। মানে সি কি কৰিলে, এই মানুহজনে টোটেল ডিষ্টেঞ্চটো 10 কিলোমিটাৰ কভাৰ কৰিলে। অ'কে, এতিয়া নতুন এটা টাৰ্মছৰ কথা আমি বুজিম, যোনটোক নেকি মই কওঁ ডিছপ্লেচমেণ্ট। ডিছপ্লেচমেণ্ট এতিয়া ডিছপ্লেচমেণ্ট মানে কি, ডিছপ্লেচমেণ্ট মানে কি হৈছে, ইয়াত যদি মোক কোনোবা সোধে এই পইণ্টটোৰ ইউ ন' ডিছপ্লেচমেণ্টটো কি হ'ব, ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্টৰ ডিফাৰেঞ্চ আছে, কিন্তু এতিয়া আমি এই এক্সাম্পলটোকে ল'ম। অ'কে, চে এ বি চি এনেকৈ এৰ পৰা বি লৈ বোলে চে ফৰ এক্সাম্পল 1 কিলোমিটাৰ, বিৰ পৰা চিলে 1 কিলোমিটাৰ, এৰ পৰা চিলে 2 কিলোমিটাৰ। এতিয়া ইয়াৰ বোলে মানুহ এজন ইয়াৰ পৰা ষ্টাৰ্ট কৰিলে খোজকাঢ়িবলৈ, সি যেতিয়া এৰ পৰা বিলৈ যাব, বিৰ পৰা চিলৈ গ'ল বোলে, চিৰ পৰা অ'কে চিত ৰখি গ'ল, সি সেই মানুহজনে ইয়াত আহি ৰখি গ'ল। এতিয়া মই যদি সুধোঁ সি টোটেল ডিষ্টেঞ্চ কিমান কভাৰ কৰিলে, তেতিয়া মই কি ক'ব লাগিব, এ প্লাছ চৰি এ বি প্লাছ বি চি ইকুৱেল 1 প্লাছ 1 ইকুৱেল 2 কিলোমিটাৰ। সি টোটেল ডিষ্টেঞ্চ কিমান কভাৰ কৰিলে, 2 কিলোমিটাৰ। এতিয়া মই ইয়াতে যদি সুধোঁ ইয়াৰ ডিছপ্লেচমেণ্ট কিমান হ'ল, এতিয়া ডিছপ্লেচমেণ্টটো কি এইটো আমি বুজিব গৈ আছোঁ। এতিয়া ইয়াত যদি মই কওঁ ডিছপ্লেচমেণ্টটো ওলা বুলি, তেতিয়া মই ডিছপ্লেচমেণ্টটো কি বুলি ক'ম, এ চি ইকুৱেল 2 কিলোমিটাৰ। এই এ চিৰ ডিষ্টেঞ্চটো কিমান আছে, 2 কিলোমিটাৰ। মই ভালকৈ ক্লিয়াৰলি বুজাম, কিন্তু এইটোৰ পৰা আমি বুজিব চেষ্টা কৰিম। এতিয়া ডিছপ্লেচমেণ্ট মানে কি হয়, ডিষ্টেঞ্চ মানে হয় সি যিমান টোটেল ডিষ্টেঞ্চ কভাৰ কৰিলে, সি যেনেকৈ ৰাস্তা দি লৈ আহিছে এই গোটেইটোক ডিষ্টেঞ্চ বুলি কয়। কিন্তু ডিছপ্লেচমেণ্ট মানে কি হয়, ডিছপ্লেচমেণ্ট মানে সি যোনটো পইণ্টত ৰখি গ'ল খোজকাঢ়ি আহি মেলি, খোজকাঢ়ি আহি মেলি যোনটো পইণ্টত ৰখি গ'ল, এই পইণ্টটোৰ পৰা সি য'ৰ পৰা ষ্টাৰ্ট কৰিছিলে তাৰ যোন জেগাত সি খতম হৈ গ'ল, তাৰ ইউ ন' মুভমেণ্টটো যোন জেগাত খতম হৈ গ'ল, এই পইণ্টটোৰ পৰা সি য'ৰ পৰা ষ্টাৰ্ট কৰিছিলে সেই পইণ্টটোৰ ডিষ্টেঞ্চটোকে আমি ডিছপ্লেচমেণ্ট বুলি কওঁ। মই বুজাব পাৰিছোনে, চে ফৰ এক্সাম্পল সি ইয়াৰ পৰা এনেকৈ মুভ কৰিছে এনেকৈ এনেকৈ, এইটোক কয় ডিষ্টেঞ্চ। কিন্তু এইটো এটা ফাইনেল পইণ্ট হয় য'ত নেকি সি ৰখি গ'ল, আৰু এইটো ইয়াৰ ষ্টাৰ্টিং আছিলে। ফাইনেল ষ্টাৰ্টিঙৰ পৰা ফাইনেললৈ যোনটো ডিষ্টেঞ্চ হয় সেইটোকে আমি ডিছপ্লেচমেণ্ট বুলি কওঁ, সেইটোক আমি ডিছপ্লেচমেণ্ট বুলি কওঁ। ক্লিয়াৰ হৈছেনে? ডিষ্টেঞ্চ মানে কি, সি যিমান ডিষ্টেঞ্চ কভাৰ কৰিলে সেইটোক ডিষ্টেঞ্চ বুলি কয়। কিন্তু ডিছপ্লেচমেণ্ট মানে কি, ডিছপ্লেচমেণ্ট মানে ফাইনেল পইণ্ট য'ত সি ৰখিলে আৰু ইনিচিয়েল পইণ্ট য'ৰ পৰা সি ষ্টাৰ্ট কৰিছিলে সেই দুটাৰ ডিষ্টেঞ্চটোকে ডিছপ্লেচমেণ্ট বুলি কয়। এম আই ক্লিয়াৰ? ইয়াত যদি মই সুধোঁ ইয়াৰ ডিছপ্লেচমেণ্ট কি হ'ব, এই পইণ্টটোৰ ডিছপ্লেচমেণ্ট কি হ'ব, যে মই যদি এনেকৈ লাইন এটা আঁকি দিছোঁ আৰু এইটো বোলে মোৰ 20 কিলোমিটাৰ হয়, এতিয়া মই যদি ইয়াত সুধোঁ ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্টৰ ভেলু কি, ডিষ্টেঞ্চটোতো আমি ওলালোৱে 30 কিলোমিটাৰ। ডিষ্টেঞ্চ মানে কি আছিলে, সি ইয়াৰ পৰা মুভ কৰিলে এৰ পৰা বিলে, বিৰ পৰা চিলে, চিৰ পৰা দিলে, ডিৰ পৰা ইলে, সি যিমান টোটেল ডিষ্টেঞ্চ কভাৰ কৰিলে সেই গোটেইটো প্লাছ কৰিহে আমি ডিষ্টেঞ্চটো পাওঁ। কিন্তু ডিছপ্লেচমেণ্টটো কেলে কি হয়, ডিছপ্লেচমেণ্টটো হয় ফাইনেল পজিশ্যন, সি য'ত ৰখি গ'ল, সি ইত ৰখিলে, আমাক দৰকাৰ নাই সি য'ৰ পৰা ষ্টাৰ্ট কেনেকৈ সি ৰাস্তালৈ গ'ল, এইবোৰ আমাৰ একো দৰকাৰ নাই ডিছপ্লেচমেণ্টত। ডিছপ্লেচমেণ্টত আমি চাব লাগে সি ক'ত ৰখিলে আৰু ক'ৰ পৰা ষ্টাৰ্ট কৰিছিলে, আৰু এই ষ্টাৰ্টিং পইণ্টৰ পৰা খতম হোৱা ফাইনেল পইণ্টটোলৈ যিমান ডিষ্টেঞ্চ থাকে সেইটোকে আমি ডিছপ্লেচমেণ্ট বুলি কওঁ, সেইটোকে আমি ডিছপ্লেচমেণ্ট বুলি কওঁ। ইয়ালৈ ক্লিয়াৰ হৈছেনে? ইজি হয়, ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্টৰ ডিফাৰেঞ্চটো আমি বুজিছোনে? চ' অ'কে, নাও নেক্সট।
ইতিয়া আমি ইমান এক্সাম্পল যে লৈ আছিলো পইণ্ট ওয়াইজত এৰ পৰা বিলে গ'ল, বিৰ পৰা চিলে গ'ল, চিৰ পৰা দিলে গ'ল বুলি। অ'কে, এতিয়া এই মুভমেণ্টটো যদি মই ইয়াত গাড়ী এটা বা মানুহ এটাৰ এক্সাম্পল লওঁ, সি যেতিয়া ইয়াৰ পৰা মুভ কৰে সি এই পজিশ্যনটো এৰ পৰা বিলে বোলে চে 10 কিলোমিটাৰ আছে, সি বিলে আহি পালে, তেতিয়া কি হয়? সি মুভমেণ্ট, সি ডিষ্টেঞ্চ যিমান কভাৰ কৰিলে এইটো টাইমো লিংক থাকে নাই, কাৰণ 10 কিলোমিটাৰটো খোজকাঢ়িবলৈ সি কিবা এটা টাইম লয়নে নহয়? চে ফৰ এক্সাম্পল, সি ইয়াৰ পৰা এৰ পৰা বিলে যাবলৈ সি 2 ঘণ্টা ল'লে, 2 আৱাৰ্ছ। সি এৰ পৰা বিলে মুভ কৰিবলৈ 2 আৱাৰ্ছ ল'লে বুলি মই এক্সাম্পল এটা লৈছোঁ। এতিয়া চোৱা, অলপ আগতে আমি অকল ডিষ্টেঞ্চৰ কথা পাতি আছিলোঁ, এতিয়া কি হয়, ডিষ্টেঞ্চৰ লগত মোশ্যন কৰা সময়ত, সি মুভ কৰি থকা সময়ত, এই বডিটোৱে মুভ কৰা সময়ত কি হয়, টাইমোতো লাগে, 10 কিলোমিটাৰ খোজকাঢ়িবলৈ সময়োতো লাগে। চ' সেইকাৰণে আমি কি বুজিব পাৰিলোঁ ইয়াৰ পৰা, যে মোশ্যনত টাইমো লিংক থাকে, হয়নে? মই এইটো বুজাব বিচাৰি আছিলোঁ। চ' সি ইয়াৰ পৰা মুভ কৰা সময়ত 10 কিলোমিটাৰ। আকৌ চে ফৰ এক্সাম্পল, এইটো 5 কিলোমিটাৰ আছে বিৰ পৰা চিলে, সি ইয়াৰ পৰা ইয়ালৈ মুভ কৰিবলৈ চে 1 ঘণ্টা লাগিলে, 1 আৱাৰ্ছ। আকৌ ইয়াৰ পৰা বোলে ইয়ালৈ 5 কিলোমিটাৰ আছে, ইয়ালৈ কভাৰ কৰিবলৈ সি 1 ঘণ্টা লাগিলে। ক্লিয়াৰ হৈছেনে? মানে আমি ডিষ্টেঞ্চটো, আমি বস্তু এটা মুভ কৰি থকা সময়ত, যিকোনো বডি এটা মুভ কৰা সময়ত ডিষ্টেঞ্চটোৰ লগত টাইমো লিংক থাকে, তেতিয়াহেতো 10 কিলোমিটাৰ খোজকাঢ়িলোঁ বোলে মই কিমানটো সময়ত, এইটোতো সুধিব মন যায় ৰাইট? 5 কিলোমিটাৰ মই বিৰ পৰা চিলে খোজকাঢ়িলোঁ কিমান সময়ত, 1 ঘণ্টাত মই এনেকৈ ক'ব পাৰোঁ। চ' তেতিয়া আমাৰ ক্লিয়াৰ হৈ যায়। এতিয়া মই যদি এনেই কওঁ, এই মই 20 কিলোমিটাৰ খোজকাঢ়িলোঁ, তই গোটেই লাইফটোতে বোলে 20 কিলোমিটাৰ খোজকাঢ়িলি, কি ভাল হৈ যায়? এতিয়া মই এইকাৰণে সুধিব বিচাৰোঁ যে তই 20 কিলোমিটাৰ খোজকাঢ়িলি কিমানটো সময়ত খোজকাঢ়িলি। চ' আমি কি গম পালোঁ, যে মোশ্যনৰ লগত টাইমো লিংক থাকে। হেল্ল', ক্লিয়াৰ হৈছেনে? অ'কে, নাও এতিয়া দুইটা ৱৰ্ডৰ কথা আমি জানিম, আৰু যোনটোক নেকি কয় ইউনিফৰ্ম মোশ্যন, ইউনিফৰ্ম মোশ্যন আৰু নন ইউনিফৰ্ম মোশ্যন, নন ইউনিফৰ্ম মোশ্যন। অ'কে, এতিয়া ইউনিফৰ্ম মোশ্যন মানে কি, ইউনিফৰ্ম মোশ্যন মানে কি? এতিয়া মোশ্যনৰ কথা আমি ক্লিয়াৰ হ'ল। এতিয়া ইউনিফৰ্ম মোশ্যন মানে হৈছে যে মই কিবা এটা স্পেচিফিক টাইম ইণ্টাৰভেলত ইকুৱেল ডিষ্টেঞ্চ কভাৰ কৰোঁ। কি ক'ব বিচাৰিছোঁ মই, চে এতিয়া এটা এক্সাম্পল লৈছোঁ, লাইন এটা আঁকিছোঁ, এ বি চি ডি গোটেইটো বোলে 5 কিলোমিটাৰ। চে এৰ পৰা বিলৈ যাবলৈ মোক বোলে চে 1 ঘণ্টা লাগিলে, আকৌ বিৰ পৰা চিলৈও যাবলৈ মোক 1 ঘণ্টা লাগিলে, আকৌ চিৰ পৰা ডিলৈও যাবলৈ মোক 1 ঘণ্টা লাগিলে। এতিয়া মই ইয়াত কি দেখি আছোঁ, যে মই কিবা এটা স্পেচিফিক টাইমত 1 ঘণ্টাত মই 5 কিলোমিটাৰ ট্ৰেভেল কৰিছোঁ, আকৌ নেক্সট বিৰ পৰা চিলৈ মই 1 ঘণ্টাত 5 কিলোমিটাৰ ট্ৰেভেল কৰিছোঁ, আকৌ চিৰ পৰা ডিলৈও মই 5 কিলোমিটাৰটো 1 ঘণ্টাত কভাৰ কৰিছোঁ। চ' ইয়াত মই কি দেখিছোঁ, যে মোশ্যনটো ইউনিফৰ্ম হৈছে। ইউনিফৰ্ম মানে কি, চেম, ইউনিফৰ্ম মানে কি, চেম, ইউনিফৰ্ম মোশ্যন হৈছে। মানে 1 ঘণ্টাত মই 5 কিলোমিটাৰ গৈ আছোঁ, বাৰে বাৰে মই এইটোৱে ৰিপিট কৰি আছোঁ নাই, ইয়াত 1 ঘণ্টাত 5 কিলোমিটাৰ। চ' এইটোকে কয় ইউনিফৰ্ম মোশ্যন, মানে কিবা এটা ফিক্স টাইমত ইমানটো সময়ত মই ইমানেই কিলোমিটাৰ ট্ৰেভেল কৰিছোঁ, 1 ঘণ্টাত মই 5 কিলোমিটাৰে ট্ৰেভেল কৰি গৈ আছোঁ। ইয়াত ট'টেল ডিষ্টেঞ্চটো মোক যদি ওলাব দিয়ে কিমান হ'ব, এ বি প্লাছ বি চি প্লাছ চি ডি, 5 কিলোমিটাৰ প্লাছ 5 কিলোমিটাৰ ইকুৱেল 15 কিলোমিটাৰ। ইয়াৰ মোক যদি সোধে সি কিমান ডিষ্টেঞ্চ কভাৰ কৰিছে, 15 কিলোমিটাৰ। আৰু ইয়াক যদি মোক ডিছপ্লেচমেণ্ট সোধে, ডিছপ্লেচমেণ্ট মানে কি আছিলে, যে ষ্টাৰ্টিং পইণ্টৰ পৰা ফাইনেল পইণ্টটোৰ ডিষ্টেঞ্চ, ইয়াত মই কি দেখিলোঁ,
এইটো স্টার্টিং আৰু এইটো ফাইনাল ইয়া প্লাস যদি কৰো মই এইটো আকো 15 কিলোমিটার পাইছো সো ইয়া মই এটো বুজিব লাগে যে কেতিয়াবা ডিসটেন্স আৰু ডিসপ্লেসমেন্টৰ ভ্যালুটো সেমো হ'ব পাৰে ওকে সো ক্লিয়ার হৈছে না ওকে না নন ইউনিফর্ম মোশন টু কি হয় হি এটা এটা কি হ'ব নন ইউনিফর্ম টু ইয়াৰ উল্টা হ'ব মানে কোনোবা এটা টাইমত হি এইটো এক্সাম্পল বোলে 10 কিলোমিটার কভার কৰিবলে 2 ঘন্টা লাগিলে এয়ারপা বিলে যাওঁতে হি 10 কিলোমিটার কভার কৰিব 2 ঘন্টা লাগিলে আকো বিৰপা যাওঁতে হি আকো 1 ঘন্টাত 5 কিলোমিটার কভার কৰিছে এইটো কই নন ইউনিফর্ম মানে হি সেম প্যাটার্নটো আকো ফলো কৰিছ নাই থকা হি বেলেগ বেলেগ কি কৈ আছে মই এটা অলপ স্পিড কে যাম মই এটা অলপ লাহে কে যাম মই আকো স্পিড বহাই দিম মই আকো লাহে কে যাম সো তেনেকে কৰি আছে হি এইটো কি কয় নন ইউনিফর্ম মোশন সো আজিলে আমি ইমানতে ৰাখি দিওঁ আজিৰ ভিডিঅ'টো সো নেক্সট ভিডিঅ'ত আমি চাম আৰু কিছুমান প্যারামিটার্স যোনটো নেকি মোশনত কাম আহে ও আৰু এইটো মই 15 কিলোমিটার লিখি যে আছো 15 কিলোমিটার এই কিলোমিটারটো ইউনিট বুলি কয় ওকে ইউনিট আৰু এই 15টো ম্যাগনিটিউড বুলি কয় নিউমেরিক্যাল ভ্যালুটো ম্যাগনিটিউড এটো মনত থব লাগে ম্যাগনিটিউড আৰু এটো কয় ইউনিট ওকে সো এবাৰ বিষয় আমি আকৌ চামগে নেক্সট ক্লাছ থ্যাংক ইউ সো মাছ